Hey guys, আজি হয় next day morning. মানে ভেকচিনৰ পিছদিনা নতুন এটা ভিডিঅ' আৰম্ভ কৰিছো. ইফেণ্ড মই বনাইছো পৰঠা আৰু পৰঠা কাৰ ফেভৰিট হয় জনাব দে মই ইমান ভাল নাপাওঁ মিষ্টাৰে ভাল পায় সেইবাবে বনাইছো আৰু সকলোকে চন্দন যে নতুন এটা ভিডিঅ' লৈ যদি ভিডিঅ' চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি বহুত কাম যিহেতু আজি পিনাজবা আহিব পিনাজবাৰ মানে ৱাছিম আহিব মানে পিনাজবাৰ হাজবেণ্ড আৰু পিনাজবাৰ শাশুমা আহিব মানে মোৰ নানী তো সেয়া আহিব তো সেইবাবে পটাপট কামখিনি কৰি লৈছোঁ পটাপট মই চব বস্তু কৰি কৰি গৈ আছোঁ আৰু লগতে চাহ বনাই লৈছোঁ যিহেতু ৰাতিপুৱা মোৰ বিৰাট টোপনি ধৰি আছে কি ক'ম বহুতে কয় বোলে এনেকৈ যে টোপনি ভাঙি যায় কিন্তু একদম মিছা দি গাইছে কোনো টোপনি চোপনি নাভাঙে তো এতিয়া মই ভাবিছোঁ এটা কুলচা পৰঠা বনাই লওঁ তো কুলচানে কি কয় নাজানো বাৰু মই বনাব ট্ৰাই কৰিছোঁ ফাৰ্ষ্ট টাইম যদি ভাল হয় মই পিছত ৰেচিপি কেনেকৈ কি শ্বেপ দিয়ে দেখাম বাৰু বেলিলোঁ বেলাৰ পিছত এইফালে চাওঁ এতিয়া মই এইটো দাৱাত দিম আৰু এইফালে অলপ অলপ ডিজাইন হৈছে বাৰু এতিয়া ফুলিলেহে গম পাম মানে ফুলিলে মানে ভালকৈ ফ্ৰাই কৰাৰ পিছত অলপ অলপ ডিজাইন বাৰু উঠিছে আৰু এইফালে এতিয়া মই আগ চাইডটো এইটো চাওঁ এইটো ধুনীয়াকৈ উঠিছে ফ্ৰণ্ট চাইডে বেক চাইডে ইমান ভালকৈ উঠা নাই তো এইটো ভালদৰে মই তেলত ফ্ৰাই কৰি ল'ম ভালদৰে পৰঠাটো সেকি লওঁ পৰঠা হৈ গ'ল ৰেডি ধুনীয়া হৈছে পৰঠাটো বেয়া নহ'ল ফাৰ্ষ্ট ট্ৰাই যিহেতু সেইফালে কালি অলপ চিকেন আছিলে যিহেতু যোৱাটো লগত দেখিছেই চিকেন বনাইছিলোঁ আলহীৰ কাৰণে তো এইফালে মই মোৰ পিঠা বনাই ল'লোঁ কেইটামান ৰেচিপি শ্বেয়াৰ কৰা আছে আৰু এয়া ৰাতিপুৱা 11টামান বাজিছে অথনি খালোঁ ব্ৰেকফাষ্ট খাই মেলি এতিয়া কিবা এটা অৰ্ডাৰ কৰিছিলোঁ এইফালে ফুড কেক এটা আৰু ফুড কেকটো 120 হয় বাট জমেট'ত 70 rupees লৈছে ধুনীয়া আহিছে পাৰফেক্ট আহিছে চাইজো ভাল এইফালে 2 pieces পেষ্ট্ৰি চকলেট মুজ পেষ্ট্ৰি আৰু 1 piece চকলেট পেষ্ট্ৰি লগত ফুড কেক মানে এলমণ্ডৰ ফুড কেকটো ভাল লাগিছে খাই বেয়া লগা নাই কফি একাপৰ লগত খাই লৈছোঁ যিহেতু ৰাতিপুৱা 9টাতে বৰঠা খোৱা মই বৰঠা খোৱা নাই মই পিঠা খাইছিলোঁ আৰু এইফালে ভেকচিন দিয়া পিছদিনা দেখিছেনে অলপ অলপ জ্বৰ হৈছে কাৰণে তাক লৈ পেলাই মই এতিয়া শুই আছোঁ দেখিলা পূৰা টোপনি মানে কি ক'ম পূৰা টোপনি জ্বৰত আৰু বেয়াও লাগে কি ক'ম আৰু এতিয়া ক'তো ক'ব নোৱাৰোঁ আৰু এইফালে বিনাজবা আহিলে ভিডিঅ' কৰি থাকোঁতে আৰু এয়া চাওকচোন ইমান দামী গিফ্ট আনিছে মানে কি ক'ম খঙো উঠিছে ভালো লাগিছে এনেকুৱা অৱস্থা ডাঙৰ জেঠাইক বুলি ময়ে গালি খালোঁ যে ডাঙৰ জেঠাইক হয় কিয় নিদিম কিয় নিদিম সেই তেনেকুৱা গালি বাট থেংক ইউ ছ' মাছ বা ভিডিঅ' যোগেৰে বহুত বহুত থেংক ইউ আশফাকৰ ফেনৰ পৰা মোৰ ফেনৰ পৰা বহুত থেংক ইউ এয়া এটা সুন্দৰ আঙুঠি আশফাকক দিছে সিজনী জেঠাইকে দিছে ৰূপৰ চেইনডাল দেখিছে মোটা সেইডালটো এতিয়া পিন্ধাব নোৱাৰোঁ যি মোটা দিছে তো বাক কৈছোঁ যিহেতু বা আপুনি আনিছে আপুনি পিন্ধাই দিয়ক তো ইমান মৰম লাগিছে পিন্ধাওঁতে সময়ত বিৰাট ধুনীয়া লাগিছে তো দুজনী জেঠাইকৰ মৰম বহুত বেছি মোতকৈও বেছি মৰম মানে মোক আগতে বেছি মৰম কৰিছিলে এতিয়া পোৱালিক তো এই আঙুঠিটো পিন্ধাই দিলে টিকলাক গিফ্টটো কেনেকুৱা লাগিছে জনাব দেই সৰু হাতত একদম টিকলো টিকলো বিৰাট মৰম লাগিছে তাৰপিছতে আমাৰ এটা পাৰ্চেলৰ অৰ্ডাৰ আছিলে তো মিষ্টাৰে পেকিং কৰি আছে তো মই একচুৱেলি আপোনালোকক দেখাই দিলোঁ আৰু আপোনালোকে কণ্টেক্ট কৰিব পাৰে আমাৰ ইনষ্টাগ্ৰাম পেজটোত আৰু পাৰ্চেল পেকিং হৈ গ'ল মই এতিয়া তলত যাওঁ পাপাই যিহেতু বজাৰ আনিছে বাহঁতে ৰাতি ভাত খাই যাব যিহেতু কৈছিলে বাহঁতক নাস্তা দি দিলোঁ এইফালে ৰসমলাই মিঠাই এইবিলাক দি নাস্তা দিছোঁ লগতে এগ বইল কৰি লৈছোঁ মানে কণী বইল কৰি লৈছোঁ ইমান ইংলিছ নামৰ দেই গাইছ ভাল নালাগে ইমান ইংলিছ মাৰি তাৰপিছত এইফালে চাহপাত দিছোঁ আৰু চিকেন ফ্ৰাই কৰি লৈছোঁ লগতে যিহেতু পটাপট বনাব লাগিব আজি স্পেচিয়েল আছে হাঁহ চিকেন তাৰপিছত কণী আছে এইফালে হাঁহৰ মাংস দেখিছে দেখাইছোঁ এইফালে হাঁহৰ মাংস চিকেন পোলাও কণী সেয়ে বনাম হাঁহৰ মাংস ছেকেণ্ড টাইম বনাইছোঁ বেটা হোৱাৰ এদিনৰ আগত বনাইছিলোঁ তাৰপিছত হস্পিটেল পালোঁগৈ মনত পৰি গৈছে বনাওঁতে সেইটো ৰাজহাঁহ আছিলে কিন্তু এইটো পাতিহাঁহ তো সেয়া এতিয়া হাঁহখিনি বনাই লৈছোঁ
একদম চিম্পলকৈ বনাম, আলুৰ লগত বনাম ভাবিছিলোঁ, আলু নিদিওঁ, কিন্তু মায়ে ক'লে যে আলু দি দিয়া, হাতত ইমানেই তেল আছিলে, মই বাৰু নাখাওঁৱে, নাজানো টেষ্ট চেষ্ট একো দেই, মোক আপোনালোকক ৰিভিউ দিব নোৱাৰিম হাঁহৰ তৰকাৰী, যিহেতু মই নাখাওঁৱে হাঁহ। ব্ৰইলাৰখিনি সেইপিনে ভুনা বনাই দিলোঁ, আজি অলপ বেলেগকৈ বনাইছোঁ, খাই বিৰাট টেষ্টি হৈছিলে, ৰেচিপি শ্বেয়াৰ কৰিম বাৰু ঘৰত গৈ পেলাই। মানে ইয়াতো ব্ৰইলাৰ বনোৱা বন্ধ কৰি দিম, যিহেতু এইকেইদিন মই আহিছিলোঁ মানডে, মানডে' পৰা যি হয় ফ্ৰাইডে' এডিট কৰি আছোঁ, একদম সদায় আলহী সদায় আলহী সদায় আলহী। তাৰপিছত এইফালে মিষ্টাৰক দিলোঁ খাবলৈ কাৰণে, আলহীৰ কাৰণে মানে কি হৈছে, সদায় এনেকৈ তেল বস্তু খাই খাই আমনি লাগিছে, তো মিষ্টাৰ আহিলে এয়া পিজ্জা আৰু এয়া আমি খালোঁ পিজ্জা, মই এপিচ খাইছোঁ দিয়ে গাইছোঁ ইমান খোৱা নাই, লগতে পিজ্জা খাই লগালগ আহি পোলাওটো বনাই দিলোঁ, যিহেতু বাহঁত ৰাতি খাই যাব ন, দেৰি হৈ যাব আৰু কথা পাতিবৰ কাৰণে নাপাম, তো পটাপট বনাই লৈছোঁ এইপিনে হাঁহৰ মাংস আলুৰ লগত। এয়া ভাবিছিলোঁ কোমোৰাৰ লগত বনাম, কিন্তু নবনালোঁ কোমোৰাৰ লগত, তো এয়া আলু আৰু হাঁহ। তাৰপিছত এইপিনে পোলাও বনাই ল'লোঁ, গাজৰটো এটা কাৰণে মই দিওঁ পোলাওত, কালাৰটো বিৰাট বেছি ভাল লাগে সেইবাবে দিওঁ। পোলাও ৰেচিপি বহুত শ্বেয়াৰ কৰিছোঁ, নিদিওঁ বাৰু, আৰু বেকগ্ৰাউণ্ডত মিউজিক বাজি আছে, মানে মাৰ মিউজিক বাজি আছে, মায়ে টিকলা খুৱাই আছে। এইপিনে আমাৰ হাঁহ ৰেডি হৈ গ'লহি, মিষ্টাৰে ক'লে কেইটামান পকৰি বনাবৰ কাৰণেও, তো সেয়া লগতে পকৰি বনাই পেলাই মিষ্টাৰক এক কাপ চাহ দি দিলোঁ। এতিয়া বাজিছে কেইটা জানেনে, 7টা, কিন্তু চব বস্তু মই বনাই লৈছোঁ যিহেতু মোৰ বাহঁতৰ লগত কথা পাতিব আছে, ইমান লগ পাইছোঁ। ষ্টাইলছ প্লেছ মোৰ ইনষ্টাগ্ৰাম আইডিৰ নাম, জুৱেলাৰী আপোনালোকে ফ'ল' কৰিব পাৰে। মিষ্টাৰ বোলে কালি টিফিনত নিব চিকেন আৰু ৰুটি, আজিও নিছিলে, কিন্তু এইফালে দহি দি চিকেন বনাই দিছোঁ মই, দহি আৰু বিলাহী দি, ৰেচিপি পিছত শ্বেয়াৰ কৰিম নেক্সট ভিডিঅ'ত, যিহেতু এইখিনি ৰেচিপি শ্বেয়াৰ কৰিছোঁ। এইফালে হাঁহৰ আৰু আলু দি দেখিছে বনালৈ ৰেডি হৈ গ'লহি, তো ডিনাৰটো ৰেডি কৰিলোঁ, আৰু এইফালে পোলাও দেখিছে, তাৰপিছত চিকেন ভুনা উইথ টমেটো মানে বিলাহীৰ লগত, হাঁহৰ মাংস, পকৰি, কণী, আচাৰ। এইফালে মই বনাই আছিলোঁ দেখিছেই, চিকেন বনাই আছিলোঁ দহিৰ লগত, আৰু এইপিনে আছে ফাহিন বা, আৰু এইপিনে এতিয়া চাব পিঁয়াজ বা আছে, অলপ ফাহিন বাই কৰি দিছে, পিঁয়াজ বাই পকৰিখিনি ভাজি ভাজি গৈ আছে, আৰু আমি বহুত দিনৰ পিছত এনেকৈ তিনিজনী একেলগে লগ পালে বিৰাট ফূৰ্তি কৰোঁ, মানে এনেকুৱা ফূৰ্তি কি ক'ম, এতিয়াও মানে বিয়া নোহোৱাৰ নিচিনাই ফূৰ্তি আমাৰ। খাই মেলি বাহঁতে গ'ল, কেইটামান প্ৰডাক্ট ভাবিছোঁ আপোনালোকক দেখাওঁ, ষ্টাইলছ প্লেছৰ মানে মোৰ জুৱেলাৰী বিজনেছৰ, এইফালে পাৰ্ল উইথ ইয়াৰিংছ এইবিলাক হয়, আৰু বাটাৰফ্লাই ইয়াৰিংছ, কোনোবাই যদি অৰ্ডাৰ কৰে কৰিব পাৰে। তো আজি ব্লগটো গাইজ এনেকৈ সামৰিছোঁ, যদি চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব, তলত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে, আৰু আপোনালোকে কমেণ্ট কৰি জনাব দেই মোৰ জুৱেলাৰী কালেকশ্যন চব কেনেকুৱা, আৰু এইফালে পিনাজ বাই দিয়া ৰিংটো একজনক আকৌ এবাৰ দেখাই দিছোঁ। তো বাই বাই গাইজ, থেংক ইউ ফৰ ৱাচিং, লাভ ইউ অল, নেক্সট ভিডিঅ'ত বহুত জলক পাম।